এতিয়া কৰোণাৰ কাৰণে বহুত ষ্ট্ৰিক্ট হৈ আছে, তাৰ কাৰণে মাস্ক নোহোৱাকৈ ক'তো সোমাবলৈ। বা এইজোপা হৈছে কেমেলিয়া, আৰু এইজোপা চাগে ইমান ডাঙৰ। হনুমান যেতিয়া সঞ্জীৱনী গুটিটো বিচাৰি ফুৰিছিলে, তেতিয়া আহি বোলে ইয়াতে ৰেষ্ট লৈছিলে। ছানছেট হৈ আছে পইণ্টবিলাক চাবলৈ, আৰু ওলাই কৰি হৈ গ'ল। যাওঁ, গাড়ী আহি আছে, আপোনালোককো দেখুৱাম। প্ৰথমতে কিবা এটা খাই ল'ম, তাৰপিছত চাবলৈ যাম। এতিয়া আমি ৰুমৰ পৰা ওলাই আহিলোঁ খাই বৈ, আৰু ইয়াত এতিয়া এখন আছে ফ্লাৱাৰ এক্সিবিশ্যন চেণ্টাৰ, তালৈ আহিছোঁ চাবলৈ। যাওঁ ভিতৰলৈ। ক'ত আছে ফ্লাৱাৰ? এয়া এণ্ট্ৰেঞ্চ, আৰু ইয়াতে গোটেই ফ্লাৱাৰ গাৰ্ডেন আছে। এইখিনি চিনি পাইছোঁ বাৰু, আইভি, মনষ্টেৰা, অৰ্কিডছবিলাকো বহুত আছে। এইজোপা অৰ্কিড, এইজোপাৰ নামটো কি আছিলে মই পাহৰিছোঁ, অলপ টান নামটো। আৰু এইজোপা প্ৰথম ভিউ পইণ্টটোলৈ আহিলোঁ। এইটোৱে ফ্লাৱাৰ এক্সিবিশ্যন হয়, ইয়াতে ফ্লাৱাৰ আছে। বহুতখিনি চিনি পাইছোঁ আৰু বহুতখিনি নাই পোৱা। ফুল ভাল পোৱা মানুহ, ফুলৰ জেগালৈ প্ৰথমে পালোহি, আৰু ভালেই লাগিছে। আৰু সিফালেও আছে, যোৱাৰ সময়ত দেখুৱাই থৈ যাম। দেখিছেনে, এইজোপা হৈছে কেমেলিয়া, আৰু এইজোপা চাগে ইমান ডাঙৰ হ'বলৈ কিমান বছৰ লাগিছে ঠিক নাই, কাৰণ এইজোপা বহুত শ্ল' গ্ৰ'থ ফ্লাৱাৰ হয়, আৰু ইমানে ধুনীয়াকৈ ফুলি আছে, বহুত ভাল লাগিছে। আৰু এজোপা আছে, ইয়াত ইমান ডাঙৰ ডাঙৰ তিনিজোপামান আছে, মোৰ একজোপা দেখিয়ে যাবলৈ মন যোৱা নাই, ইমানেই ধুনীয়া লাগিছে। আৰু সেইখন আমাৰ গাড়ী, আকৌ এতিয়া ক'লৈ নিব নাজানো। আৰু এইপাহ খৰি আছিলে, মই বুটলিয়ে নিছোঁ, ইমান ধুনীয়া চাওক কালাৰ। তাৰ এক্সিবিশ্যনৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া যাম হনুমান টক। হনুমান টকলৈ গৈ আছোঁ। দাদাই কৈছে 8000 হাইটৰ ওপৰত আছে হনুমান টক। 8000 ফিট না? 8000 ফিটৰ ওপৰত আছে। ইমানে ধুনীয়া মানে জেগা। এতিয়াতো কুঁৱলি পৰিছে আৰু অকণমান আগত পুৰা ধুনীয়াকৈ ওলাই আছিলে পাহাৰবিলাক, এতিয়া কুঁৱলিৰ কাৰণে অকণমান ঢাক খাই গৈছে। এইফালে গ'লে পাবগৈ নাথোলা, আৰু আমি ওপৰেদি গৈ আছোঁ, এতিয়া আমি হনুমান টকলৈ যাম। এইখন বোলে ছিকিমৰ জেইল হয়, চেণ্ট্ৰেল জেইল ন, চেণ্ট্ৰেল জেইল হয়। ৰাস্তা ইমানে বেকা বেকি, মোৰ ঘূৰাই গৈছেগৈ।
একদম পুরা এনেকুৱা এনেকুৱা কি কৈ আছে। আমি আহি পালোহি হনুমান টক আৰু তাতে চেণ্ডেল হ'লোঁ, তাত চেণ্ডেল থৈ আৰু এতিয়া আমি ওপৰলৈ গৈ আছোঁ। ইয়াত বোলে যোনজন দাদাজনে কৈছে, আমাক যোনজন দাদাই আনিছে তেওঁ কৈছে ইয়াত ইয়াত বোলে হনুমান যেতিয়া সঞ্জীৱনী গুটিটো বিচাৰি ফুৰিছিলে তেতিয়া আহি বোলে ইয়াতে ৰেষ্ট লৈছিলে আৰু সেইকাৰণে এইডোখৰ মানে ইয়াৰ তাৎপৰ্য সেইটোৱে। মোৰ একদম ভাগৰ গৈছে আৰু তলটো সেই ইয়াত আছে। আৰু সেইফালে আছে মন্দিৰ ভাগ। বলক আমি আগলৈ যাওঁ আৰু কি কি আছে চাওঁ। ইয়াত যে মই এটা বস্তু মানে চাই আচৰিত বুলি নহয় কিন্তু এজেলিয়া দেখিছেনে কিমান ধুনীয়াকৈ ফুলি আছে, আমাৰ তাত হ'লে কিন্তু নাথাকে। ইয়াৰ ৱেডাৰটোৰ কাৰণেই ইমান ধুনীয়াকৈ এজেলিয়াবিলাক য'তে ত'তে ডাঙৰ ডাঙৰ গছ য'তে ত'তে ফুলি আছে। বহুত ভাগৰ লাগি গৈছে। এইফালেও এভাগ আছে। মন্দিৰত সোমালো, সেৱা কৰি হ'ল আৰু এইফালে এইখন পাহাৰ। আৰু এবাৰ বেক কেমেৰাই দি দেখুৱাই দিওঁ আপোনালোকক। এতিয়া ময়ো পৰিৱেশৰ মজা লওঁ আৰু আপোনালোকেও মোৰ লগত মজা লওক। ইয়াতে মই বহুত ধুনীয়া ধুনীয়া মানে ফটো ক্লিক কৰিছিলোঁ। সেইখিনি চাবলৈ হ'লে আপোনালোকে মোৰ ইনষ্টা আইডিটোত যাওক। মোৰ ইনষ্টা আইডি হৈছে অংকী হাজৰিকা। এতিয়া আমাৰ ইয়াত চাই হৈ গ'ল, চব চালোঁ আৰু এতিয়া যামগৈ। বহুত বেছি ঠাণ্ডা হয় তথাপিতো কাপোৰ জেকেট খুলি লৈ পেলাই ফটো মাৰিলোঁ আৰু ফটো মাৰি হ'ল। এতিয়া যাওঁ, এতিয়া আকৌ নেক্সট ক'লৈ যাম এতিয়ালৈকে ঠিক কৰা নাই। তাৰপিছত চাই থাকক, দেখুৱাই গৈ আছোঁ ক'লৈ যাওঁ কি কথা, এতিয়ালৈকে খালি ডিচাইড কৰা নাই। আৰু কেনেকুৱা লাগিছে চাই জনাব, যদি ভাল লাগিছে লাইক কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইবো কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰো কৰিব। হনুমান টক চাই আহিলোঁ, এতিয়া যাওঁ গণেশ টক চাওঁ, তাৰপৰা বোলে গেংটকৰ গোটেই ভিউটো পাই সেয়াও চাম আৰু আপোনালোকক দেখুৱাম। চাই থাকক। এতিয়া আমি পালোহি গণেশ টক আৰু গণেশ টকলৈ এতিয়া উঠি যাওঁ। সেই ওপৰত আছে আৰু ওপৰৰ পৰা আমি তলৰ ছিকিমৰ ভিউ চাম। টেলিঙাটো বজাই লওঁ।
सेनिटाइज कर लैसो और मास्क पिंधि लैसो नहले भितरले जबले निदिए या यारपरा गैंगटक गुटे देखी आसे देखिसेने गुटे गैंगटक आरो किमान धुनिया देखिसे एया सालो गणेश टक आरो याको बेलन जगाले बा बहुत ऊखर आसे देखा ना इतना नजान दादाजने कलो निये गई थको जलकिया निये आठटा पॉइंट देखाम कैसे इतने आम तीन और बाकी आसे इतना दादाजन सुधीम दादा अपनी भल्के कह दियो ये कंचन है ना और यहाँ पे क्या ऑर्गेनिक ये ऑर्गेनिक व्यू है ना और की मैंने कहा उठा लियो कहां जाना है यहां पे ऑर्गेनिक यहाँ पर ऑर्गेनिक का सब्जी वगैरह जो है ना ऑर्गेनिक वेजिटेबल यहाँ पे भी होता है इसीलिए इसको ऑर्गेनिक जो पॉइंट बोलते हैं और यहाँ से कंचन देना का पूरा लंबा रेट वो है अपना लोग देखो हम भाल के कंचन देना का व्यू ये फले पूरा एक लाइन पूरा रेंज है वो पूरा अलग अलग माउंटेन का अलग अलग नाम है उसका और इन सबको मिला के मतलब कंचनजंगा बोलते हैं कंचनजंगा रेंज है रेंज हाँ वो जो बड़ा वाला है वो है कंचनजंगा और इधर वाला छोटा जो है वो शिनालछू बोलता है हाँ वैसे अलग अलग पीक का नाम है सभी पीक का मतलब अलग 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 नाम है लेकिन अभी दो ही देख रहा है शिमलछू और माउंट कंचनजंगा देख रहा है बीच में जैसे माउंट कावरी है माउंट काबरू है माउंट शिम्बो है वो नहीं दिख रहा है अभी वो ढक गया है मतलब ढक गया बादल से लाल बजार और नजानो किम थे क्या कभी किम एमी पाल लासा वाटरफॉल इन बेसि डांगर नम हेरतक सरवे आम कि आकसांगतक सरवे हम चाय जा আসলতে এটা টাসি ভিউ পয়েন্ট হয় ইয়াত আছে টাসি ভিউ পয়েন্ট কিপ সিকিম ক্লিন এন্ড গ্রিন সচাকেও যেনেকে কইছে তেনেকে একদম ক্লিন আর গ্রিন হয়ে আছে সেখানে বেশি ভাল লাগে
रहे हो अभी आप? एक तो अभी मूढ़ी डाल रहा हूँ मैं, फिर देखिए धनिया प्याज मिला हुआ है, ये डाल रहा हूँ, आलू डाल रहा हूँ, ये काला नमक और सफेद नमक मिला हुआ है, ये मिक्स मसाला है, सब मसाला मिक्स किया हुआ है, और ये मिर्ची पाउडर हो गया, ये देखिए कच्चा चना हो गया, और ये दाल मूट, ये हो गया अचार, अचार भी डालते हो? हाँ अचार भी डालते हैं, और हरा मिर्ची डाल दूँ? हरा मिर्ची थोड़ा सा डालेंगे, ज़्यादा नहीं। ठीक है, ये देखिए हरा मिर्ची डाल रहा हूँ। उसके बाद ये नींबू डाल दिया, अब इसको मिलाना है। और ये मिल गया, देखिए ये सिक्किम का टासी वी पॉइंट हुआ, यहाँ का झाल मुड़ी बहुत अच्छा है, टेस्टी है, खाके देखिए आप लोग को पसंद आएगा। टासी वी पॉइंट ना? आप हमेशा यहाँ पे रहते हो? जी हाँ, यहाँ पर हमेशा रहता हूँ मैं, सुबह से शाम तक। जी नहीं, मैं एक बजे के बाद आता हूँ, एक बजे के बाद 5 बजे तक रहता हूँ। थैंक यू, वेलकम। ইমান কিবা কিবি দি বনাইছে যেতিয়া খাই চাওঁ কেনেকুৱা লাগিছে। ভাল লাগিছে, এনেই জালমুড়িটা অলপ বেলেগ। এইফালে ফল মূল দেখিছো, চাওঁ সুধি ইয়ে কিতনে কা হে ভাইয়া প্লেট? 50 रुपीस का। और ये तरबूज 40 मिक्स 50। लोकल है ना फ्रूट? अभी तो मीठा नहीं होता है यहाँ पे, मीठा होगा कि नहीं? हमारे यहाँ पे तो मीठा नहीं है अभी।